তো ক'ত এৰিছিলোঁ মই? অ' লাষ্ট এপিছডত আমি ৰৌতাৰ পৰা 48 ঘণ্টা ট্ৰেভেল কৰি গৈ পাইছিলোঁ দেৱনগৰী হৰিদ্বাৰ। হৰিদ্বাৰ গৈ পাই আমি গংগাৰ পাৰত ৰুম বিচাৰিছিলোঁ আৰু অকণ সময় ৰেষ্ট লৈ ওলাই গ'লোঁ হৰিদ্বাৰ ফুৰিব। What is up guys, welcome to my blog aru moi hoisu Rishi Rihan Das aru aji moi asu Haridwar ot aji rati po ahi paisu train re Haridwar aru ahi por bisot kapur pani thui dilu jekhine kapur pindi aisilu train ot hekine thui dilu aru etia asu moi sator uporot ei aki dhunia Haridwar or view ei to ganga gangar kinarote ami এখন হোটেলত আছোঁ, হোটেল নহয় আশ্ৰম হয়, ইয়াত মানে একমডেশ্যনো আছে, থাকিব পাৰি। আৰু এই আশ্ৰমখনৰ নাম হৈছে সিদ্ধ আশ্ৰম আৰু এইটো হৰিদ্বাৰৰ গংগাৰ পাৰতে আছে। তো এইখন হৈছে গোটেই হৰিদ্বাৰ, তো চাই লওক এবাৰ। তো এইটো হৈছে গংগা, তো গংগাটো এনেকৈ গৈছে, এইবিলাক পাহাৰবিলাক, এই পাহাৰবিলাক, তাত এটা টেম্পল আছে, এইটো হাৰকি দুন হাৰকি পৌৰী হয় আৰু ইয়াতে কি কয় গংগা আৰতি হয় এইপিনে। তো এইখন হৈছে হৰিদ্বাৰ আৰু আমি এতিয়া ব্ৰেকফাষ্টটো কৰি লৈছোঁ, 1 ঘণ্টামান হ'ল, তাৰপিছত কাপোৰখিনি দিলোঁ, কাপোৰখিনি শুকাবলৈ আহিছিলোঁ। এতিয়া আমি হৰিদ্বাৰ এক্সপ্ল'ৰ কৰিব যাই আছোঁ, কাৰণ হৰিদ্বাৰ আহিছোঁ যেতিয়া এৰাতি থাকিম, তো এৰাতিৰ ভিতৰত আমি এদিনৰ ভিতৰত যিখিনি পাৰোঁ হৰিদ্বাৰখন এক্সপ্ল'ৰ কৰি লওঁ। তো হৰিদ্বাৰত কেনেকুৱা কেনেকুৱা কি আছে, টুৰিষ্ট স্পট আছে, সেইখিনি চাম আৰু আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। আৰু ইয়াতে দেখিছেনে গলিয়ে গলিয়ে মন্দিৰ আছে, শিৱ মন্দিৰ, বিষ্ণু মন্দিৰ, গংগা মন্দিৰ, চান্দীদেৱী মন্দিৰ, এনেকুৱা বহুত বেলেগ বেলেগ ধৰণৰ মন্দিৰ আছে। আৰু ছানলাইটটো দেখিছে কেনেকুৱা গৰম, ইয়াতে ৰ'দ পূৰা বেয়াকৈ ৰ'দ পৰিছে, ছানলাইটটো বেছি, সেইকাৰণে আমি ছানগ্লাছ পিন্ধি লৈছোঁ আৰু লাইট মই ড্ৰেছ লৈ লৈছোঁ, কাৰণ ইয়াতে গৰমটো অলপ বেছি হৈ আছে, আজি বহুত ৰ'দ দি আছে। আৰু এতিয়া তলত অভিজিৎ, বাবুল দা আৰু তপনে ৰেডি হৈ আছে, তাৰপিছত আমি হৰিদ্বাৰ এক্সপ্ল'ৰ কৰিব যাম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, লাষ্টলৈকে চাব, স্কিপ অলপো নকৰিব, কাৰণ হৰিদ্বাৰখনৰ কথা বহুত জানিব আছে আৰু আজিৰ দিনটোৰ ভিতৰত মই যিমানখিনি পাৰোঁ আপোনালোক সকলোবোৰ ডিটেইলছত দেখাবলৈ ট্ৰাই কৰিম। তো চাই থাকক। গংগা নদীৰ কিনাৰত এইটো এটা কিবা আশ্ৰম হয়, তো এইটো আশ্ৰমৰ নাম কি নাজানো, আমি এতিয়ালৈকে ওলোৱা নাই, তললৈকে যাই মানুহক সোধোঁ আশ্ৰমটোৰ নাম কি, কিন্তু দেখিছেনে কেনেকুৱা আশ্ৰম টাইপৰ, তো চিয়'ৰ এইটো আশ্ৰমেই হ'ব। আৰু এইটো এটা শিৱ টেম্পল আৰু এই পাহাৰৰ ওপৰত আছে। তো এনেকুৱাকৈ হৰিদ্বাৰখন গোটেই পিনেৰে পাহাৰে আৱৰা আৰু গংগাৰ কিনাৰত, গংগাৰ ঘাটত অৱস্থিত এখন টাউন হয়। হর কি পরি আর গঙ্গা কা আরতি দেখ লেঙ্গে, কিতনা কিতনা, 1000 রুপে বেশি হল নাকি? দাদা হ'ব না 1000 রুপে। এতিয়া আমি গৈ আছোঁ মনসাদেৱী টেম্পল, মানে হৰিদ্বাৰৰ সবচে ওপৰত থকা মন্দিৰ হয় আৰু তাৰপৰা গোটেই হৰিদ্বাৰ দেখা পায়। তো তালৈকে গৈ আছোঁ, আমি এতিয়া টমটম এখনত গৈ আছোঁ, দাদাই লৈ যাই আছে। আমি এতিয়া মনসাদেৱী টেম্পললৈ ট্ৰেক কৰি আছোঁ, ইয়াৰ পৰা তলৰ পৰা 1.5 কিলোমিটাৰ ট্ৰেক কৰিব লাগে, তো 1.5 কিলোমিটাৰ ওপৰত যাব লাগিব, তাৰপিছতে পাম। তো আমি ট্ৰেক কৰি আছোঁ তাৰ ওপৰত মনসাদেৱী টেম্পল, মনসাদেৱী মানে মনসা দেৱীৰ টেম্পল হয় এইটো, ইহঁতে মনসাদেৱী বুলি কয় ইয়াত, তো এইটো মনসা দেৱীৰ মন্দিৰ হয়, সেইটো পাহাৰৰ ওপৰত হয়, তাৰে পৰা গোটেই হৰিদ্বাৰ দেখা পায়। তো 1.5 কিলোমিটাৰ খোজকাঢ়িব লাগিব। চ' আমাক স্কুটি লৈ যাব কৈ আছে, ইয়াত মানুহবিলাকে আপোনালোকক ধৰি সুধিব স্কুটি লৈ যাওক 100 টকা ওপৰলৈকে, কিন্তু আমি ক'লোঁ নালাগে মই স্কুটি, আমি ট্ৰেক কৰিম, কাৰণ এতিয়া যদি স্কুটি লওঁ আমাৰ কেদাৰনাথত কেনেকুৱা অৱস্থা হ'ব, মধ্যমহেশ্বৰত কেনেকুৱা অৱস্থা হ'ব, চ' আমি স্কুটি নোলোৱাকৈ খোজকাঢ়ি গৈ আছোঁ। তো আপোনালোকক সুধিব পাৰে, 100 টকা দিয়ক আৰু স্কুটিখন লৈ যাওক।
সো আপোনালোকে ইচ্ছা করে স্কুটি লৈ ওপৰলৈকে যাব পাৰিব কিন্তু আমি ট্ৰেক কৰি আছো তো মন্দিরটো হৈছে এইটো পাহাৰৰ ওপৰত তালৈকে আমি ট্ৰেক কৰি আছো তো এনেকুৱাকৈ এনেকুৱা যাই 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 তাৰ ওপৰত এইটো মন্দিৰটো তো তালৈকে ট্ৰেক কৰিব লাগিব তাত ৰোপৱে আছে আপুনি তলৰ পৰা ডাইৰেক্টলি ওপৰলৈকে যাব পাৰিব ৰোপৱেত এয়া ৰোপৱে গৈ আছে কিমান বা প্ৰাইচ ফুটিব লাগিব এতিয়া যে আপোনালোকে ৰোপৱেটো দেখিলে সেইটো 130 টকা অহা যোৱাত হৰিদ্বাৰৰ পৰা ওপৰলৈকেহে আৰু ওপৰৰ পৰা তললৈকে লৈ যাব 130 টকাতে তো আমি ভাবিছোঁ যাওঁতে যাবও পাৰোঁ কিন্তু এটা লছ হৈ গ'ল আমি তলৰ পৰা নাহিলোঁ এতিয়া আহত যাওঁতেও 130 টকাই ল'ব তো এইটো এটা মনত থাকিব আপোনালোকে যদি মানচাৰিবি টেম্পল আহে ৰোপৱেত আহিব পাৰোঁ 130 টকাত তো এইপিনে গৈ আছোঁ আৰু এইটো ওপৰত এইটো টেম্পলটো মানচাদেৱীৰ মন্দিৰটো হৰিদ্বাৰত থকা হিমালয় পৰ্বত শৃংখলৰ বিলৱা পৰ্বতৰ একেবাৰে শিখৰত অৱস্থিত আৰু সৰ্পদেৱী মা মনসাক উৎসৰ্গিত হিন্দু মন্দিৰ তো আপোনালোকে আহিলে যদি ভাগৰ লাগে আপোনালোকৰ তো ইয়াত খাব পাৰিব বহুতো ঠাণ্ডা পানী লগতে ফল মূলৰ দোকান খাদ্য তাৰপিছত প্ৰসাদৰ দোকান এইবিলাক সকলোবোৰ পাব তো ইয়াতে কিনি লৈ আপোনালোকে সেৱা কৰিব যাব পাৰিব লাগিব Oh my god. কেনেকুৱা ষ্টিপ বে হা ইমান ইনক্লাইন কেনেকুৱা লাগিছে লাগিছে মানে অৱস্থাটো অলপ বেয়া হৈছে ইয়াতে এনেকুৱা কেনেকুৱা ইনক্লাইন হয় ভাগৰ লাগছে না মানে ঠিকে উঠবাই লাগিব উঠিম যেনকালে উঠিম পুৰা ইনক্লাইন হয় আৰু আছে অলপ যাব কিন্তু ইয়াৰ পৰা গোটেই হৰিদ্বাৰ দেখা পায় আৰু এইটো গংগা ঘাট যাৰ হাৰ্টৰ প্ৰব্লেম আছে ন ইহঁতেতো ইয়াতে ফ্লেট হৈ যাব ইমান মানে ইনক্লাইন হয় এটা সময়ততো 45 ডিগ্ৰী ইনক্লাইন আছিলে তো এনেকুৱা বডি অভাৰহিট হৈ গৈছে আৰু হাৰ্টটো এনেকুৱা ধুপ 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 ধুপকৈ পাম্প কৰে কাণলৈকে নাপায় যদি আপোনালোকৰ বডি অভাৰহিট কৰে ন অলপো নাযাব মোৰ অলপ তেওঁৰ কাৰণে মূৰ ঘূৰাই গৈছিলে মানে হাৰ্টে ব্লাড পাম্প কৰিবই পৰা নাছিলে ব্ৰেইনলৈকে এখন পাহাৰৰ ওপৰত যে ইমান দোকান আছে মই ভবাই নাছিলোঁ ভিতৰত সোমাই চব কিমান দোকান চাৰিওপিনে ইয়াতে সকলোবোৰ বস্তু কিনিব পাব তো মন্দিৰটো এইপিনে আছে আমি দোকানবিলাকত চাই আছোঁ তাৰপিছত মন্দিৰটো চাম লাইন বহুত দীঘল লাইন মানে 100-200 মিটাৰ লাইন লাগি আছে তাত
মা মনসা হৈছে সর্পদেবতা বাসুকীৰ ভগ্নী, যি বাসুকী নাক আপোনালোকে ভোলে এবাৰ ডিঙিত মেৰ খাই থকা দেখা হ'ব। মানসাৰ শাব্দিক অৰ্থ হৈছে ইচ্ছা, ডিজায়াৰ, আৰু বিশ্বাস কৰা হয় যে এইটো মন্দিৰত অহা প্ৰতিজন ভক্তৰ সকলো ইচ্ছা মনসাদেৱীয়ে পূৰণ কৰে। কেনেকুৱা লাগিছে আহি? আহোঁতে ইমান যি কষ্ট আছিল, কিন্তু আহি পৰাত যি এটা মনত ফূৰ্তি হৈছে, একদম মানে মজা মজা ন, বঢ়িয়া। আপোনাৰ কেনেকুৱা লাগিছে? আহোঁতে যিমান ভাগৰ লাগিছে, সেই ভাগৰখিনি খুব বেছি 5 মিনিটৰ ভিতৰত নোহোৱা হৈ গৈছে। বহুত ভাল লাগিছে আৰু মনৰ এটা সাহস আহিছে আকৌ আগলৈকে যাব পাৰিম বুলি। সাহস সকলোৱে ভাল লাগে, সমাগম হয় বহুতখিনি মানুহৰ ইয়াত, আৰু দৰ্শন কৰিলোঁ, ভিৰ দেখি আছে আপোনালোকে কিমান ভিৰ দেখি। আপোনাৰ কেনেকৈ? এখন কষ্টৰ ফল সদায় মিঠা, কষ্টৰ ফল সদায় মিঠা, বঢ়িয়া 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 বঢ়িয়া। চাওক, জীৱনটো এখন ৰেলগাড়ীৰ নিচিনা। ইয়াত বহু মানুহ লগ পাব, কিছু চিনাকি হ'ব, কিছু অচিনাকিয়ে হৈ ৰৈ যাব। কিন্তু এই জীৱনৰ ৰেলগাড়ীখনত যিমান পৰ যাত্ৰা কৰিব, সেই সময়খিনি অন্তিম হুইলচেয়াৰখনত মনত পৰিবই পৰিব। তো ভাই কিহৰ দুখ, মুখত হাঁহিলৈ ক'ব পাৰিব লাগিব, বাহ তোৰ জীৱনটো কি জীৱন আছিল, সোৱাদ আহি গ'ল। ৰাস্তাত চিকানজি ঠাণ্ডা পানীৰ বটলৰ এখন দোকান আছে ভাইটিৰ, আৰু কি ধুনীয়াকৈ মাতে ভাই, একবাৰ বল দো। নিম্বু পানী চিকানজি পিয়েংগে, লেমন সোডা ঠাণ্ডা পানী কি বোতল, बढ़िया है, ओ। बढ़िया है। पर पियेंगे तो बार बार मांगेंगे। पुदीना। ठीक है भाई, थैंक यू। ওকে বাই বাই। আমাৰ মনসা মন্দিৰটো চোৱা হৈ গ'ল, আৰামছে 2-3 ঘণ্টা পাৰ হৈ গ'ল ইয়াত। আৰু এতিয়া আমি কি কৰোঁ, ক'ত যাওঁ ভাবি আছোঁ, কাৰণ আবেলি হ'ব ওলাইছে আৰু আজি 5:30-5:30 পৰা গংগা আৰতি হয়। তো সেইটো নোচোৱাকৈ হৰিদ্বাৰত আহি একো লাভ নাই, তো সেইটোৰ কাৰণে আমি দেৰি কৰিব নোৱাৰোঁ, বেলেগত যাবও নোৱাৰোঁ। তো ভাবিছোঁ যদি টাইম হয় আমি বেলেগ মন্দিৰবিলাক চাম, নহ'লে আমি গংগা আৰতি চাম। তো আমি বর্তমান আমার হোটেলটো বিচাৰি আছো, হোটেলখন পাহৰি গৈছো, ৰুটটো নতুন যে। আৰু এইটো ৰাস্তাত বহুতো খাদ্যৰ দোকান আছে, একেলগে লাইনত ৰেষ্টুৰেণ্ট হোটেল একেলগে পাই যাব খাবৰ কাৰণে, আৰু দামবিলাক বহুত কম। হৰিদ্বাৰখন পুৰা আমাৰ গুৱাহাটীৰ ফাঁচী বজাৰ নিচিনাই, ইমান ভিৰ ভাৰ, আৰু এটা টুৰিষ্ট বহুত আহে যে। তো আজি মানে 2 বছৰ ক'ভিডৰ কাৰণে টুৰিষ্ট নাছিলে, সেইকাৰণে এইবছৰ খোলাৰ পিছত ইমান টুৰিষ্ট আহিছে। তো মানুহ এনেকুৱা ভিৰ, এইখিনি আমাৰ ভিতৰৰ ঠাইত আছোঁ, আমাৰ হোটেলৰ ৰাস্তাটো বিচাৰি আছিলোঁ, কিন্তু সিপিনে মানে মেইন টাউনত এনেকুৱা ভিৰ, ফাঁচী বজাৰৰ 2 গুণ 3 গুণ বুলি ভাবি ল'ব পাৰি। তো আমি কিবা খাই লওঁ, এতিয়া 4:30-5:00 বাজি গ'ল, তো আমি দুপৰীয়া খানা খোৱাই নাই, তো এতিয়া লাঞ্চটো কৰি লৈ আমি বেলেগ কিবা কৰিব পাৰোঁ নেকি চাওঁ।
আর উত্তরাখণ্ডক এনেই দেবভূমি বলে নকয়। ইয়াতে গলিয়ে গলিয়ে মন্দিরে মন্দির, ইয়াত একটা মন্দির, তার একটা মন্দির, আর ভগবানের ইমান ধরনের রূপ মই প্রথম দেখিছো। শিবরে কিমান রূপ আছে, পার্বতীরে কিমান রূপ আছে, তো ইয়াত দেখিব পাই। তো ইয়াতে সকলোপিনে মন্দিরে মন্দির, তো সেইকারণে উত্তরাখণ্ডক কয় দেবভূমি বলে। এইটো হৈছে গঙ্গা মা, আর ইয়াতে আমি অকমান বহি চিল মারিছো। আর চাওক কি মনোমোহা দৃশ্য। বাবুল দা, কেনেকুৱা লাগিছে গঙ্গাত বহি, গঙ্গার পারত বহি? স্বর্গর অনুভব। আমি এতিয়া বাস পাইছিলো, তো আমি এতিয়া বাস বুকিং কৰিব আছিলো। কালি আমি সোনপুৰ এক্সাম লওঁ কেদারনাথ যাত্ৰাৰ কাৰণে, কিন্তু আহি গম পালো ইয়াত বাসবিলাক বুকিং এতিয়া নহব, কারণ ফিল আপ হৈ আছে, দুজনৰে হব, চাৰিজনৰ নহব। এতিয়া সেইটো আমি কথা পাতো কি কৰোঁ, কারণ কালি আমাৰ সোনপুৰ যাবলৈ যেনেকৈ হলেও যাব আছে। তো চাওঁ কি কৰোঁ, যায় কি কৰা যায়, উপায় নোহোৱা হৈছে। তো এইখিনি হৈছে আদৰ্শ নগৰ হৰিদ্বাৰ। তো ইয়াতে আপোনালোকে সোনপ্ৰয়াগ মানে সোনপ্ৰয়াগ কেদারনাথৰ বাসবিলাক পাই যাব। তো ইয়াতে এদিন আগত বা দুদিন আগত বুকিং কৰিব লাগে, তাৰপিছত ৰাতিপুৱা ছটাৰ পৰা বাসবিলাক চলে। এতিয়া ঘৰৱাল যোৱা মানে ওপৰৰ পাহাৰৰ পিনে যোৱা, সোনপ্ৰয়াগ যোৱা, কেদারনাথ যোৱা বাসবিলাক বুকিং হৈ গৈছে। আমি আহি পাওঁতে অকণ দেৰি হ'ল যে, তো এতিয়া চাওঁ ওচৰতে চুমুৰ আড্ডা আছে, চুমুবিলাকক সুধি যাওঁ সিহঁত যায় নেকি। ইয়াতকৈ বেছি ল'ব, ইয়াতে 650 লয়, ৰাতিপুৱা ছটা, পাঁচটাৰ পৰা ছটালৈকে যায়, তাৰপিছত নাযায় বাসবিলাক। তো এতিয়া ইয়াত আহিছিলোঁ, ইয়াত পুৰা ভৰ্তি। এতিয়া আমি চুমু আড্ডা যাওঁ, চুমু আড্ডাত বেছিকৈ ল'ব, তাত এবাৰ সুধি চাওঁ সোনপ্ৰয়াগ যায় নাই, কাৰণ আমাৰ কালি প্লেন আছিলে সোনপ্ৰয়াগ যোৱা। সোনপ্ৰয়াগৰ পৰা আমি কেদারনাথ যাত্ৰা কৰিম যে, সেইকাৰণে সোনপ্ৰয়াগ যোৱা যোৱাটো আমাৰ কালি বহুত জৰুৰী আছিলে। তো এতিয়া আমি এইটো কৰিব ট্ৰাই কৰোঁ, যেনেকৈ নহওক কৰিব ট্ৰাই কৰোঁ। তো এইটো চুমু আড্ডা, চুমু আড্ডাত আহিছোঁ, ইয়াতে পাব পাৰোঁ কিবা। এই চুমুৰ আড্ডাত সুধিলোঁ, ইয়াত যিবিলাক গাড়ী আছে, গাড়ীবিলাকত আঠজন যাব পাৰে, আৰু আঠজনৰ প্ৰতিজনৰ 1200 টকাকৈ পৰিব। তো এইটো ৰেটটো বহুত বেছি। বাছবিলাকত যিবিলাক বাছ যায় ঘৰৱাল ৰিজিয়নত মানে সোনপ্ৰয়াগ কেদারনাথ, সেইবিলাকৰ ফেয়াৰ 650-700 হয়, সেইটো 1200 টকাকৈ হ'ব। বহু সময় ট্ৰেভেল এজেঞ্চিবিলাকত হাবা ধৰি খায়, যি হ'ব দেখা যাব বুলি আমি হৰকি পৌৰীত গংগা আৰতি চাব ওলাই গ'লোঁ। তো এতিয়া ইয়াতে অভিজিতৰে কিবা কিবি কিনি আছে, মানে কুৰ্তা ল'বলৈ কাৰণে কিনি আছে, বেছি দাম নহয়, ইয়াত 100-200 টকাত পাই যায় কুৰ্তাবিলাক। তো এইপিনে হ'ব গংগা আৰতি, অলপমান 100 মিটাৰমান দূৰতেই। তো এতিয়া চাগে মই ব্লগিং বেছি কৰিব নোৱাৰিম, কিয়নো আন্ধাৰ হৈ আছে আৰু অসমো একশ্যনত বেছি লাইট নোসোমায়, ল' লাইটত বেয়া হয়। তো বেছি ব্লগিং কৰিব নোৱাৰিম, আপোনালোকক ডাইৰেক্টলি মই গংগা আৰতি এটা চিনেমেটিক ভিডিঅ' দেখাই দিম, তো সেইটো এনজয় কৰি যাব। কদম
जिसे पुकारे वो पहुँचे गंगा किनारे, न कर मैली तो गंगा, तन धोए मन तो गंदा, पलट के फिर नानी बोले बात और बहता पानी, न कर मैली तो गंगा, तन धोए मन तो गंदा। मन पावन हो गंगा में डूबे नहाए, मन रावण जो लहरों में तूने बहाए, जो चला गया वो लौट के फिर ना आए, तेरा कर्म ही है जो संग तेरे ही जाए। मन पावन हो गंगा में डूबे नहाए, मन रावण जो लहरों में तूने बहाए, हर हर गंगे हर हर गंगे हर हर गंगे गंगे हर हर गंगे हर হরিদ্বার তো চাবলগীয়া বহুত ঠাই আছে, যেনে চান্দা দেবীর মন্দির, ভারত মাতার মন্দির, মায়া দেবীর মন্দির, নীলধারা পক্ষী বিহার ইত্যাদি। কিন্তু আমি এরাতির বাবে হরিদ্বারত হোল্ড করেছিল, সো আমার বেশিখিনি ঠাই ভিজিট করা নহল। আপুনি ইয়াত আহিলে ধুনিয়াকৈ দুই তিনিদিন সময় লৈ আহি গোটেইখিনি স্পট কভার করিব পারিব। অহাকালি যেনেকৈ নহওক আমি সোনপ্রয়াগ বা গৌরীকুণ্ড পাব লাগিব, যোরপরা আমি কেদারনাথ বাবার যাত্রা আরম্ভ করব। সো এইটো এপিসোডত এইখিনি, আর আপনার লগ পাম আকু এদিন নতুন এপিসোডত। তেতিয়ালৈকে বাই বাই, জয় ভোলে।